এন আৰ চিৰ ফাইনেল লিষ্ট অহাৰ পিছত এটা বস্তুটো এষ্টাব্লিছ হৈ গ'ল যে এই এন আৰ চি 100% এৰৰ ফ্ৰী নহয়, এণ্ড ইট ইজ ফুল অফ এৰৰ্ছ। আৰু লাখ লাখ বাংলাদেশী মুছলমানৰ নাম সোমাই গ'ল বাই ফেক ডকুমেণ্টছ, আৰু জেনুইন ইণ্ডিয়ান চিটিজেনছ আৰু হিন্দু শৰণাৰ্থীসকলৰ নাম বাদ পৰি গ'ল এটা কনস্পিৰেচিৰ কাৰণে। এইটো এটা এষ্টাব্লিছটো হৈ গৈছে, আৰু তাৰ বাবে দেখা পাইছোঁ যে গোটেই অসমত এতিয়া আন্দোলন চলিছে যে এই এন আৰ চিটো যেন একচেপ্ট কৰা নহয়। ময়ো ব্যক্তিগতভাৱে ভাবোঁ, বহুখিনি ষ্টাডি কৰি দেখিলোঁ যে এই যিটো আমাৰ এন আৰ চি ডিক্লেয়াৰ হৈছে, সেই এন আৰ চিৰ বেচিছত এটা ভুল আছে। কি বেচিছত ভুল আছে? যে আমি এন আৰ চি কৰাৰ আগতে এন পি আৰখন কৰিব লাগিছিল, নেশ্যনেল পপুলেশ্যন ৰেজিষ্টাৰ, আৰু অসমত এন পি আৰটো নহ'ল। গোটেই ভাৰতবৰ্ষত 2010 চনত এন পি আৰৰ কাম আৰম্ভ হৈছিল, পৰৱৰ্তী এন পি আৰৰ কাম বন্ধ কৰি দিছিলে কাৰণ আধাৰৰ কাম আৰম্ভ হৈছিল বুলি। সেইকাৰণে মই ভাবোঁ যিহেতু আমাৰ এন আৰ চি কামত 1600 কোটি টকা আমি খৰচ কৰিলোঁ, এইখিনি টকা পানীত যোৱা বুলিহে বহুতে কৈ আছে, কিন্তু মই ভাবোঁ আমি পানীত নেপেলাই এই এন আৰ চিটো আমি এতিয়া এন পি আৰ হিচাপে তাক লৈ ল'ব লাগে। আমি এতিয়া যদি এন আৰ চিটো এন পি আৰ হিচাপে ঘোষণা কৰি দিওঁ, তেতিয়া কি হ'ব, এন পি আৰত বিদেশী হওক স্বদেশী হওক তেওঁলোকৰ নাম অন্তৰ্ভুক্ত হৈ গ'ল। আৰু ভাৰতবৰ্ষত যেতিয়া এন পি আৰৰ কাম হ'ব, আপোনালোকে জানে যে ভাৰতবৰ্ষত 2020 চনৰ এপ্ৰিলৰ পৰা ছেপ্টেম্বৰ 30 তাৰিখলৈকে গোটেই ভাৰতবৰ্ষৰ এন পি আৰৰ কাম হ'ব, আৰু অসমত নহয় কাৰণ অসমত এন আৰ চি হোৱা বুলি তেওঁলোকে ধৰি লৈছে। কিন্তু মই কৈছোঁ যে যদি এতিয়া আমাৰ এন আৰ চিটো যদি এন পি আৰত কনভাৰ্ট কৰি দিয়ে আৰু তেওঁলোকৰ যেতিয়া 30 ছেপ্টেম্বৰ 2020 এন পি আৰৰ কাম শেষ হ'ব, তাৰপিছত এন আৰ চিৰ কাম আৰম্ভ হ'ব গোটেই ভাৰতবৰ্ষত, তেতিয়া অসমৰো এন আৰ চিৰ কাম আৰম্ভ হৈ যাব লাগে সেই এন পি আৰৰ ভিত্তিত। মই তেতিয়া ভাবোঁ আমি এটা শুদ্ধ এন আৰ চি পোৱাৰ এটা উপায় থাকিব। ছেকেণ্ডলি, যেতিয়া গোটেই ভাৰতবৰ্ষত এন আৰ চিৰ কাম আৰম্ভ হ'ব, স্বাভাৱিকভাৱে সেয়া 1951 কাট অফ ইয়াৰ বেচিছতে আপডেট হ'ব। আমাৰ অসমতো একে প্ৰকাৰে 1951ক কাট অফ ইয়াৰ ধৰি লৈ 2020 চনত যেতিয়া গোটেই ভাৰতত এন আৰ চিৰ কাম আৰম্ভ হ'ব, আমাৰ অসমতো সেই এন আৰ চিৰ কামটো আৰম্ভ হ'ব লাগে। আৰু মই ভাবোঁ যে এই এন আৰ চি লৈ পেলাই আমি যে বহুত মানে, কাৰণ মই শুনা পাইছোঁ যে বহুত ছুইচাইড কৰিছে, বহুতে মানে অশান্তিত ভুগিছে, আন্দোলন হৈছে, ইমান চিন্তা কৰাত কোনো মই ভাবোঁ দৰকাৰ নাই। কাৰণ প্ৰায় 4 লাখৰ অধিক মানুহে এন আৰ চিত এপ্লাই কৰা নাই। মোৰ নিজৰ ভণ্টিয়ে এপ্লাই কৰা নাই। আমাৰ অনাৰেবল স্পীকাৰ হিতেন্দ্ৰনাথ গোস্বামী ডাঙৰীয়াৰ ভাতৃয়ে ছাইণ্টিষ্ট, তেওঁ এপ্লাই কৰা নাই। সেইকাৰণে এটা বস্তু কনফাৰ্ম হৈ গ'ল যে এন আৰ চিত এপ্লাই কৰাটো যে একেবাৰে মেণ্ডেটৰী এটা এই ৰাজ্যত, সেইটোতো নহয়। এন আৰ চি যেতিয়া গোটেই ভাৰতবৰ্ষত হ'ব, যোন য'ত আছে তাতেও এপ্লাই কৰিব পাৰিব। সেইকাৰণে মই ভাবোঁ যে ইয়াক ইমান প্ৰাধান্যতা দিব নালাগে, ইমান হুলস্থুল কৰিব নালাগে। এটাই আৱাজ হ'ব লাগে গোটেই অসমত যে এন আৰ চিটো এন পি আৰত কনভাৰ্ট কৰি দিব লাগে, মানে নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেনছ শ্বুড বি ডিক্লেয়াৰ্ড এজ নেশ্যনেল পপুলেশ্যন ৰেজিষ্টাৰ। সেই নেশ্যনেল পপুলেশ্যন ৰেজিষ্টাৰৰ পৰা এন আৰ চি যদি আপডেট কৰিব, মই ভাবোঁ অসমবাসীয়ে মূলতঃ আমি তেতিয়া জাষ্টিছ পাম, আমি ন্যায় পাম। কাৰণ গোটেই লাখ লাখ বাংলাদেশীৰ নাম অন্তৰ্ভুক্ত কৰি সেই এন আৰ চিটো আৰু এন পি আৰৰ নিচিনাই হৈ গ'ল। তে এন পি আৰৰ নিচিনা যেতিয়া হৈ গ'ল, আমি এন পি আৰ হিচাপে ঘোষণা কৰি দিওঁ সেইটো। তো মই এইটো মোৰ এটা ডাঙৰ মানে এপিল। আৰু ছেকেণ্ড হৈছে যে এন পি আৰ যেতিয়া প্ৰচেছটো হয়, এন পি আৰ প্ৰচেছত তেতিয়া ইনিউমেৰেটৰ যিসকল আছে তেওঁলোকে ডোৰ টু ডোৰ যায়, তেওঁলোকে এন পি আৰ শ্বিডিউলবিলাকক স্কেনিং কৰে, তাৰপিছত যিটো ডাটা কালেকশ্যন হয় তাক ডিজিটেলি তাক ফৰ্মেট কৰি পেলাই ৰাখে, বায়োমেট্ৰিক এনৰোলমেণ্ট
কৰা হয়। আৰু যেতিয়া এন পি আৰক আধাৰৰ লগত লিংক কৰিব, তেতিয়া স্বাভাৱিকভাৱে আমাৰ গোটেই পপুলেশ্যন যিটো ডাটা সেইটো আমাৰ একদম ডিজিটেলি আমি পাই যাম। কিন্তু দুখৰ কথা যে গোটেই ভাৰতবৰ্ষত আধাৰৰ কাৰ্ড হৈ গ'ল, অসমত হোৱা নাই। আৰু অসমত নোহোৱাৰ কাৰণে কোনে ষড়যন্ত্ৰ কৰিছে আমি ভালকৈ জানো, কাৰণ আছুৱে সদায় উল্টা কামটো কৰি আহিছে। আছুৱে যদি প্ৰকৃতৰূপে জাতিৰ ৰক্ষাৰ কাৰণে কাম কৰিলেহেঁতেন, তেওঁলোকে আধাৰ কাৰ্ডটো কেতিয়াও বিৰোধ নকৰিলেহেঁতেন। তেওঁলোকে যেতিয়া সেই এল কে আদৱানী ডাঙৰীয়াই আজিৰ পৰা 20 বছৰ আগত কৈছিল যে ৱৰ্ক পাৰ্মিট দি দিব লাগে ফৰেনাৰসকলক, বিদেশীসকলক, তেওঁলোকে বিৰোধ নকৰিলেহেঁতেন। তেওঁলোকে সময় দি দিছে গোটেই বিদেশীসকলক কাগজ বনাই স্বদেশী হ'ব কাৰণে। এইকাৰণে মই ভাবিছোঁ যে আমি অতি সোনকালে আধাৰৰ কাম অসমত শেষ কৰিব লাগে। যেতিয়া গোটেই ভাৰতবৰ্ষত 2020 চনৰ 30 ছেপ্টেম্বৰ এন পি আৰৰ কাম শেষ হ'ব, তাৰ লগে লগে অসমত আধাৰৰ কামটো শেষ কৰিব লাগে। গোটেই আমাৰ যিসকল মানুহ আছে, বিদেশীয়ে হওক স্বদেশী হওক, তেওঁলোকৰ বায়োমেট্ৰিক্সটো আমি পাই যাব লাগে আৰু আধাৰৰ লগত এন পি আৰৰ লিংক কৰি দিব লাগে। তেতিয়াহ'লে কি হ'ব, গোটেই ষ্টেটিষ্টিক্স, গোটেই আমাৰ ডেম'গ্ৰাফিকখিনি আমাৰ চকুৰ আগত আমি পাই যাম, ডিজিটেলি আমি পাই যাম। ইয়াতে লুকাচুপিৰ কোনো কথা নাই। এতিয়াতো এনআৰচিটো খালী লুকাচুপিৰ খেল, কোনোবাই লুকাব বিচাৰিছে, কোনোবাই ধৰিব বিচাৰিছে, মানে কোৰ্টেও লুকাব বিচাৰিছে, আচৰিত কথা। এইটো কি গণতান্ত্ৰিক কিবা এটা বিষয় হ'ল জানো? দিছ এনআৰচি ইজ নট এ পাৰ্ট অফ ইণ্ডিয়ান ডেম'ক্ৰেচি, ইট ইজ এগেইনষ্ট দ্য ডেম'ক্ৰেচি অফ ইণ্ডিয়া। কাৰণ ইমান লুকাবলৈ কি আছে, ইমান ভয় খাবলৈ কি আছে? এইকাৰণে মই ভাবোঁ তাক যদি খুলি দিব লাগে, তাৰ বাবে আমি আধাৰ কাৰ্ড ইমিডিয়েটলি আৰম্ভ কৰিব লাগে, গোটেই অসমত মেণ্ডেটৰী কৰিব লাগে। আৰু আধাৰ কাৰ্ডৰ লগত যিটো এনআৰচি আমাৰ আপডেট কৰিছে, তাক এন পি আৰত কনভাৰ্ট কৰি আধাৰৰ লগত লিংক কৰি দিব লাগে। তেতিয়াহ'লে আমি জল জল পটপট আমি গোটেই গম পাই যাম অসমত কি চলি আছে। আছুটো সদায় বাধা বিঘ্নতা সৃষ্টি কৰি আহিছে অসমত। তেওঁলোকে জাতিৰ কাৰণে কাম কৰে। এটা সময় আছু আছিলে জাতিৰ কাৰণে, এতিয়া হৈছে বাংলাদেশী মুছলমানৰ কাৰণে। সেইকাৰণে আছুৰ কথাত যদি ভিত্তি কৰি যদি আমি অসমৰ সুৰক্ষাৰ চিন্তা কৰোঁ, তেতিয়া কিন্তু এটা আৰু আমাৰ মানে ক্ষতিকাৰক হ'ব জাতিৰ কাৰণে। কাৰণ আধাৰ কাৰ্ডটো কিয় বিৰোধ কৰিছিল তেওঁলোকে, মই আজিলৈকে বুজি নাপালোঁ। আধাৰ কাৰ্ডটো ইণ্ডিয়ান চিটিজেনশ্বিপ নাছিলে। যদি পাছপৰ্ট কাক দিয়া হয়, যেতিয়া এজন মানুহে পাছপৰ্ট এপ্লাই কৰে, এতিয়া কোনোবা বাংলাদেশী মানুহ কি ইণ্ডিয়ান পাছপৰ্ট দিব জানো, বা এজন ইণ্ডিয়ান মানুহক আমেৰিকান পাছপৰ্ট দিয়া হ'ব জানো? পাছপৰ্ট তেতিয়াই দিয়া হয় যেতিয়া আপুনি দেশৰ নাগৰিক। তো মই ভাৰতীয় নাগৰিক হিচাপে মোৰ তাত ইণ্ডিয়ান পাছপৰ্ট আছে, সেই পাছপৰ্টৰো কোনো মান্যতা নাই এন আৰ চিৰ ক্ষেত্ৰত। কথাটো বুজিছে নাই? আধাৰ কাৰ্ড য'ত মোৰ বায়োমেট্ৰিক্স দিয়া আছে, তাতে স্পষ্টভাৱে তলত লিখা আছে যে আধাৰ কাৰ্ড আপোনাৰ হাতত থাকিলে এয়া প্ৰমাণ নহয় যে আপুনি ভাৰতীয় নাগৰিক বুলি। তে এইটোৱেই যদি সঁচা হয়, তেতিয়াহ'লে আছুৱে কিয় বিৰোধ কৰিছিল আধাৰ কাৰ্ডটো? আধাৰ কাৰ্ডটোতো বিদেশীও থাকিব পাৰে আৰু স্বদেশীও থাকিব পাৰে। আমি এন পি আৰত স্বদেশীও থাকিব পাৰে আৰু বিদেশীও থাকিব পাৰে। এন পি আৰ হৈছে নেশ্যনেল পপুলাৰ ৰেজিষ্টাৰ, পপুলেশ্যন ৰেজিষ্টাৰ। তাৰমানে ছয়মাহ আগত বা ছয়মাহ পিছত এজন ব্যক্তিয়ে এইটো ঠাইত আছে না নাই, তাৰ সেই লিষ্টটো, আৰু সেই লিষ্টৰ ভিত্তিত এন আৰ চি আপডেট হ'ব। তেতিয়া আমাৰ কাৰণে সুবিধা হৈ গ'ল। এন পি আৰৰ লিষ্ট যেতিয়া আমি ডিজিটেলি পাই যাম, প্ৰত্যেক নাগৰিকে পাই যাম যে এই এই ব্যক্তিসকল আমাৰ এন পি আৰৰ লিষ্টত আছে, তাৰপিছত যেতিয়া মই গম পাই যাম যে এন পি আৰত বিদেশী আছে, আমি টিক মাৰ্ক কৰি ৰাখিলোঁ যে এইকেইটা বিদেশী আছে, পৰৱৰ্তী যেতিয়া এন আৰ চি ওলাব, সেইবিলাক নাম যদি ওলাই যায়, তো লগে লগে আমি অবজেকশ্যন ফাইল কৰিব পাৰিম। আজিৰ দিনত অবজেকশ্যন ফাইল কৰাটো কঠিন, কাৰণ আমি যদি ARN নাম্বাৰ নাপাওঁ, আমি অবজেকশ্যন দিব নোৱাৰিম। আৰু ARN নাম্বাৰটো সুপ্ৰিম কোৰ্টে কৈছে যে আপুনি সংগ্ৰহ কৰিব নোৱাৰে, কাৰণ এইটো চিক্ৰেট বুলি কৈছে, কোনো তথ্য দিব নোৱাৰিব এন আৰ চি কৰ্তৃপক্ষ বুলি কৈছিলে। এতিয়া আছুৱে 2.5 লাখ ARN নাম্বাৰ পাই গ'ল, কেনেকৈ পাই গ'ল এইটোতো এটা সন্দেহৰ কথা। তেওঁলোকে কাক ব্লেকমেইল কৰিলে, কাক মানে কি কৰা মেজাৰ্ছত তেওঁলোকে এইটো পালে, এইটো পিছৰ কথা। আৰু এই 2.5 লাখ যে তেওঁলোকে যে অবজেকশ্যন দিলে, সেই 2.5 লাখত কিমান মানুহৰ নাম বাদ পৰিল, সেইখিনিও তথ্য তেওঁলোকে দিব পাৰিব নেকি?
যে আড়াই লাখ যে তেওঁলোকে অবজেকশন দিছিলে, এই আড়াই লাখত 2 লাখ মানুহৰ নাম মানে কৰ্তন হ'ল বুলি তেওঁলোকে ক'ব পাৰিব জানো? আৰু যদি সেই লিষ্টটো আমি পাই যাওঁ তেতিয়া আমি আমাৰ মনত এটা আমি সুখী হ'ম যে অঁ আছোৱে কিবা কাম কৰিছে, অবজেকশ্যন দিছে বুলি। তো এইকাৰণে এইটো এটা গোটেই এটা মেছআপ। তেওঁলোকে টাৰ্গেট কৰিছে পাৰ্টিকুলাৰ এটা শ্ৰেণীৰ মানুহ, ইহঁতে সেইটো হৈছে হিন্দু শৰণাৰ্থীক। আছোৱে অনলি হিন্দু শৰণাৰ্থীক টাৰ্গেট কৰি পেলাই অবজেকশ্যন দিছিলে, আৰু পৰৱৰ্তী অবজেকশ্যন দিয়াৰ পিছত তেওঁলোকে যেতিয়া মানে হিয়াৰিঙত যাব লাগে তেওঁলোকৰ ব্যক্তিসকলে হিয়াৰিঙত যোৱা নাই, তো এইকাৰণে লুকাচুপি কৰিছে। দে হেভ, আৰু মই ভাবোঁ আজি প্ৰতীক হাজিলা ডাঙৰীয়া মই ভাবোঁ জাতিদ্ৰোহী মানুহ এজন, কাৰণ